হেল্ল' এভৰিওৱান, চ' আমি ছেভাৰ বুক পঢ়ি আছিলোঁ ক্লাছ ছেভেন আৰু এইট, আৰু তাত আমি পাইছিলোঁ যে কেনেকৈ ইয়াণ্ডাবু সন্ধি হ'ল, মানে 1826লৈকে আমি পালোঁ। এতিয়া আমি ডিছকাছ কৰিম যে ইয়াণ্ডাবু সন্ধিৰ পিছত 1826ৰ পৰা 1947লৈকে কি কি হ'ল। আমি গোটেইখিনি আজি ডিছকাছ নকৰোঁ, এইটো হৈছে পাৰ্ট ওৱান, বাকীকেইটা পাৰ্ট আমি টোটেল 1947লৈকে আমি ডিছকাছ কৰিম। চ' আজিৰ ভিডিঅ'টোৰ আপোনালোকক যদি PDF লাগে, তেতিয়াহ'লে যিটো টেলিগ্ৰাম আমাৰ চেনেল আছে, সেই টেলিগ্ৰাম চেনেলটো জইন কৰি পেলাই আপুনি আজিৰ PDFটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, আৰু ইয়াৰ যিটো লিংক সেইটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব। এতিয়া আমি প্ৰথমতে আমি চাওঁ যে 1826ত যেতিয়া আপুনি এখন নতুন জেগালৈ যায়, নতুন জেগা এখনক যদি আপুনি শাসন কৰিবলৈ দিয়ে, যেনেকৈ ব্ৰিটিছ আহিলে, ব্ৰিটিছ পিছত নতুন এখন জেগা অসমখন তেওঁলোকে শাসন কৰিবলৈ পাইছে, তাৰপিছত তেওঁলোকে তাত কি কৰিব, ৰিফৰ্ম কৰিব, তাৰপিছত কিছুমান তেওঁলোকে চেঞ্জ আনিব, হয়নে? চেঞ্জ কিয় আনিব? কাৰণ তেওঁলোকে নিজৰ শাসনৰ সুবিধাৰ কাৰণে কিছুমান চেঞ্জ কৰিব, বা নিজে তেওঁলোকে আমাক শোষণ কৰিবলৈ হ'লেও তেওঁলোকে নতুন নতুন নিয়ম আনিব, নতুন নতুন টেক্স আনিব, হয়নে? চ' ঠিক তেনেকৈ 1826ৰ পৰা 1828লৈকে কিছুমান তেওঁলোকে কি আনিলে, ৰিফৰ্ম আনিলে, এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম আনিলে, হয়নে? যিবিলাক তেওঁলোকৰ অফিচিয়েল আছিলে তেওঁলোকে ৰিফৰ্ম আনিলে। এতিয়া প্ৰথমতেতো অসমৰ মানুহে ভাল পাইছিলে ব্ৰিটিছক, কাৰণ আমাক তেওঁলোকে কি মানৰ পৰা, মানে মানৰ আক্ৰমণৰ পৰা আমাক বচাইছিলে, হয়নে? মান খেদিছিলে তেওঁলোকে। কিন্তু এতিয়া কি হ'ল, লাহে লাহে আমি তেওঁলোকৰ কথা আমি গম পাবলৈ ধৰিলোঁ, সেইকাৰণে আমাৰ 1828ৰ পৰা 1830লৈকে আমাৰ কি আৰম্ভ হ'ল, যে এণ্টি ব্ৰিটিছ আপৰাইজিং আৰম্ভ হ'ল। তাৰমানে আমি কি কৰিবলৈ ধৰিলোঁ, আমি ৰিভল্ভ কৰিবলৈ ধৰিলোঁ, তাৰমানে আমি বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিলোঁ। এতিয়া প্ৰথম বিদ্ৰোহৰ যিটো কাৰণ আছিলে, সেই কাৰণবোৰ কি কি আছিলে মেইন বিদ্ৰোহৰ? প্ৰথমটো হৈ গ'ল যে যিবোৰ আহোম নবিলিটি আছিলে, তাৰমানে আহোমৰ যিবিলাক বংশধৰ আছিলে, ৰিলেটিভ আছিলে, হয়নে, যিবিলাক হাই অফিচিয়েল মানুহ আছিলে, তেওঁলোকে যিবিলাক প্ৰিভিলেজেছ পাইছিলে আগতে, যেনেকৈ লেণ্ড আৰু প্ৰপাৰ্টি তেওঁলোকে পাইছিলে, হয়নে, ছাৰ্ভেণ্ট পাইছিলে, চাকৰ পাইছিলে, পাইক আছিলে, হয়নে, পাইকবিলাকো চাকৰে আছিলে, আৰু যি পাইকৰ যি গ্ৰুপ আছিলে তাৰ এজনে কোনোবা এজনে কিঙৰ ঘৰত ফ্ৰীলি কাম কৰিবলগীয়া হৈছিলে। চ' সেইবোৰ তেওঁলোকে প্ৰিভিলেজেছ পাইছিলে, সুবিধা পাইছিলে। কিন্তু যেতিয়াৰ পৰা ব্ৰিটিছ আহিলে, সেইবোৰ তেওঁলোকে নোপোৱা হ'ল। তাৰপিছত যিবিলাক আপাৰ ক্লাছৰ মানুহ আছিলে, যিবিলাকে আগতে হাই অফিচিয়েল ষ্টেটাছৰ যিবিলাক পোষ্ট আছিলে, সেইবিলাকত আছিলে, বৰগোহাঁই হওক, বুঢ়াগোহাঁই হওক, সেইবিলাকত যোনবিলাক আছিলে, কিন্তু ব্ৰিটিছ অহাৰ পিছত তেওঁলোকে সেইবোৰ নোপোৱা হ'ল, হয়নে? আপাৰ ক্লাছ ডিড নট গেট হাই ছ'চিয়েল ষ্টেটাছ পোষ্ট, সেই পোষ্টবিলাক নোপোৱা হ'ল। আৰু আহোমৰ দিনত কি আছিলে, যদি কোনোবা মন্ত্ৰী পুতেক, আকৌ সেই পুতেকজন যদি আছে, তেতিয়াহ'লে সেই পুতেকজন আকৌ মন্ত্ৰী হ'লহেঁতেন, যদি সেই মন্ত্ৰীজন আঁতৰি যায়, তেতিয়াহ'লে তেওঁৰ পুতেকেই আকৌ মন্ত্ৰী হ'লহেঁতেন। কিন্তু তেওঁৰ আমি এডুকেশ্যন আমি ষ্টেটাছ নেচাইছিলে তেওঁলোকে, হয়নে, কি অকল তেওঁ মন্ত্ৰী পুতেক হ'লেই হ'লহেঁতেন মানে। কিন্তু ব্ৰিটিছৰ দিনত কি হ'ল, ব্ৰিটিছৰে এডুকেশ্যনটো চাব ল'লে যে কাৰ কিমান শিক্ষা, শিক্ষাৰ আধাৰত তেওঁলোকে পোষ্টবোৰ দিবলৈ ধৰিলে। চ' সেইটো কাৰণে আপাৰ ক্লাছৰ মানুহে এইবিলাক নোপোৱা হ'ল, মানে হাই অফিচিয়েল ষ্টেটাছ পোষ্টবিলাক নোপোৱা হ'ল। এতিয়া তাৰপিছত কি হ'ল, তেওঁলোকে পেঞ্চন পোৱা নহ'ল, মানে পেঞ্চন নাপাইছিলে, পেঞ্চন পালেও কমকৈ পাইছিলে, তেনেকুৱা কিছুমান প্ৰব্লেম আহিছিলে। তাৰপিছত বিকম আনএমপ্লয়ড হৈছিলে। এতিয়া মন্ত্ৰী পুতেকজন যদি আনএডুকেটেড হয়, তেওঁ কি হ'ব, আনএমপ্লয়ড হ'ব, হয়নে? আৰু মুঠতে যিবিলাক মানে এডুকেটেড আছিলে, শিক্ষিত আছিলে, তেওঁলোকেহে চাকৰি পাইছিলে, বা তেওঁলোকেহে কিছুমান পোষ্টত ৰখা হৈছিলে। কিন্তু তাৰ কাৰণে কি হৈছিলে, কিছুমান মানুহ আনএমপ্লয়ড হৈ গৈছিলে, আৰু আনএমপ্লয়ডৰ ৰেটটো বেছি বাঢ়ি গৈ আছিলে। এতিয়া কি হ'ল, ইনক্ৰিজ টেক্স এণ্ড লেণ্ড ৰেভিনিউ, যি টেক্স আছিলে টেক্স তেওঁলোকে আৰু বঢ়াই দিছিলে, হয়নে? আমি অলৰেডি কৈছোঁ মেইনলি এইটোৱে কাৰণ। আমি যদি চাওঁ তাৰ পাছতো যিবিলাক ৰিভল্ট হ'ব, মণিৰাম দেৱান হওক, তাৰপিছত যিবিলাক আহিব, চব মেইনলি আমি কিহৰ ওপৰত আহিব, ইনক্ৰিজ টেক্সৰ কাৰণে আহিব। মানে মেইনলি আমি যদি ফ'কাছ কৰিবলৈ চাওঁ, টেক্স তেওঁলোকে বহুত বঢ়াই দিছিলে, লেণ্ড ৰেভিনিউ, হয়নে? আৰু মাজত যিজন মানুহ আছিলে, হয়নে, তেওঁ বেছিকৈ পইচা লৈছিলে, মানে যিবিলাক খেতিয়ক আছিলে তেওঁলোকৰ পৰা, যিহেতু তেওঁলোকে ৰজাক মানে ব্ৰিটিছক এটা পইচা দিবলগীয়া হৈছিলে, সেইকাৰণে এই মাজৰ মিডলমেনটোৱে ইয়াৰ পৰা যিমান পাৰে সিমান পইচা ল'বলৈ চেষ্টা কৰিছিলে। চ' এইবিলাক কিছুমান কজেছ আছিলে, এইবিলাক অকল ইয়াৰে বুলিয়ে নহয়, আমি যদি গোটেই ভাৰতৰ যিখন হিষ্ট্ৰী আমি যদি তাত যদি চাওঁ, আমাৰ ইকনমিক ব্ৰিটিছৰ শাসনৰ দিনত আমাৰ ইকনমিটো এনেকুৱাই আছিলে, এনেকুৱাই ছিষ্টেম আছিলে। এতিয়া কথাটো হ'ল যে এতিয়া ৰিভল্ট কেনেকৈ ষ্টাৰ্ট হ'ল, কাৰণবোৰটো আমি গম পালোঁ। এতিয়া ৰিভল্ট, ফাৰ্ষ্ট ৰিভল্টটো আমি যদি চাওঁ, ৰিভল্ট অফ গোমধৰ কোঁৱৰ, এই নামটো হৈছে আপোনালোকে শুনিছে যে আমাৰ যি গোমধৰ কোঁৱৰ আছিলে, তেখেত হৈছে ফাৰ্ষ্ট মেন, প্ৰথম তেওঁৱে হৈছে যোনে ব্ৰিটিছক অপ'জ কৰিছিলে, ব্ৰিটিছৰ শাসনকালত তেওঁৱে ফাৰ্ষ্ট অপ'জ কৰিছিলে। এতিয়া ৰিভল্ট অফ গোমধৰ কোঁৱৰ, ফাৰ্ষ্ট মেন টু অপ'জ ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন আছাম, তেওঁ হৈছে প্ৰথম ব্যক্তি। তাৰপিছত তেওঁ কোনে কোনে হেল্প কৰিছিলে, ধনঞ্জয় হেল্প কৰিছিলে, তাৰপিছত তেওঁৰ যিজন পুতেক হাৰনাথ, মানে ধনঞ্জয় পুতেক হাৰনাথে হেল্প কৰিছিলে, জেউৰাম দুলীয়া বৰুৱা আৰু বিভিন্ন ধৰণৰ মানুহে তেওঁক হেল্প কৰিছিলে। যদিও তেওঁক হেল্প কৰিছিলে, তাৰপিছত তেওঁলোকৰ কথা গম পাই গৈছিলে আৰু তেখেতলোকক কি কৰিছিলে, এৰেষ্ট কৰা হৈছিলে। আৰু তাৰপিছত তেওঁলোক এই যিকেইজন মানুহ, ধনঞ্জয় আছে বা হাৰনাথ আছে, জেউৰাম দুলীয়া বৰুৱা, তেওঁলোক পলাই গৈছিলে আৰু গোমধৰ কোঁৱৰো পলাই গৈছিলে। কিন্তু তাৰপিছত তেওঁক আকৌ এৰেষ্ট কৰা হ'ল আৰু তাৰপিছত তেওঁক ক'লৈ পঠিয়াই দিয়া হৈছে, ৰংপুৰলৈ পঠিয়াই দিয়া হৈছিলে। চ' এইটো হৈছে আমাৰ কাৰণে ইম্পৰ্টেণ্ট কেলে, যে ফাৰ্ষ্ট মেন টু অপ'জ ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন। তাৰপিছত ৰিভল্ট অফ ধনঞ্জয়, ৰিভল্ট অফ ধনঞ্জয়, তাৰপিছত পিয়লি ফুকন আৰু জেউৰাম দুলীয়া বৰুৱা, মানে যিকেইজন পলাই গৈছিলে
পলাই যোৱাৰ পিছত তেওঁলোকে কি কৰিলে, আকৌ ৰিভল্ট কৰিলে, আকৌ তেওঁলোকে বিদ্ৰোহ কৰিবলৈ মানে বিদ্ৰোহ কৰিবলৈ চেষ্টা কৰিছিলে। তাৰপিছত কি হ'ল, ধনঞ্জয় এস্কেপ ফ্ৰম ৰংপুৰ, আমি কৈছোঁ যে তেওঁ পলাই গ'ল, জেইলৰ পৰা তেওঁ পলাই গ'ল। তাৰপিছত ক'লে গ'ল মটক কাণ্ট্ৰিলৈ তেওঁ পলাই গ'ল। তাৰপিছত তাৰপৰা তেওঁ কি কৰিলে, তাৰপৰা বিদ্ৰোহ আৰম্ভ কৰিলে। আৰু তেওঁ কোনে কোনে সহায় কৰিছিলে, জেউৰাম দুলীয়া বৰুৱা, পিয়লি ফুকন, আৰু পিয়লি ফুকন কাৰ প্ৰতীক আছিলে, বদন বৰফুকনৰ প্ৰতীক আছিল, ৰূপচন্দ কোঁৱৰ, দেউৰাম দিহিঙীয়া বৰুৱা এণ্ড বৌম সিংফো। চ' এইকেইজনে তেওঁক সহায় কৰিছিলে। এতিয়া তেওঁলোকে প্লেনিংটো কৰিলে যে কেনেকৈ কেনেকৈ কি কৰিব। তাৰপিছত তেওঁলোকে চিঠি লিখিছিলে আৰু কিছুমান চিঠি ইংৰাজে পাই গৈছিলে। তাৰপিছত তেওঁৰে মাজৰ কোনোবা এজনে তেওঁলোকৰ লগত মানে বিদ্ৰোহ কৰিলে যে তেওঁলোকৰ প্লেনৰ কথাটো মুঠতে ব্ৰিটিছে গম পাই গৈছিলে কিবা কাৰণে। চ' সেইটো কাৰণে কি হৈছিলে, গোটেই প্লেনটো, গোটেই বিদ্ৰোহটো ফেইল হৈছিলে আৰু সেইকাৰণে তেওঁলোকক এৰেষ্ট কৰা হ'ল। বাকী যিকেইজন আছিলে, পিয়লি বৰফুকন আৰু জেউৰাম দুলীয়া বৰুৱাক কি কৰা হৈছিলে, মানে ফাঁচি দিয়া হৈছিলে, হেং টিল ডেথ। আৰু ক'ত দিয়া হৈছিলে, শিৱসাগৰত আগষ্ট 1830ত তেওঁলোকক ফাঁচি দিয়া হৈছিলে। আৰু বাকী যিকেইজন বাকী থাকি গ'ল, সেইকেইজনক আজীৱন কাৰাদণ্ড দিয়া হৈছিলে। এতিয়া ৰিভল্ট অফ গদাধৰ, যেনেকৈ গমধৰ কোঁৱৰক কি কৰা হৈছিলে যে তেওঁলোকে ৰজা পাতিম বুলি ভাবিছিলে, হয়নে? কিন্তু ঠিক তেনেদৰে কি হৈছিলে, গদাধৰকো ৰজা পাতিম বুলি ভাবিছিলে, কিন্তু তাৰপিছত কি হৈ গ'ল, সেইটো ফেইল হ'ল। যাৰ ওচৰলৈ তেওঁলোকে সহায় বিচাৰি পেলাই গৈছিলে, হয়নে, লেফ্ট ইনফেণ্ট্ৰী, মানে তেওঁলোক যিবিলাক সহায় বিচাৰি গৈছিলে, যিকেইজন মানে তেতিয়া পুলিচ আছিলে, মানে পুলিচ বুলিয়ে ক'ব লাগিব। চ' তাত মানে অসমৰ মানুহ আছিলে আৰু সেইকাৰণে মানে তেওঁলোকৰ ওচৰলৈ তেওঁ সহায় বিচাৰি গৈছিলে, কিন্তু তাৰে সুবিধাৰজনে এওঁক এৰেষ্ট কৰিলে। চ' যাৰ ওচৰত সহায় বিচাৰিব গৈছিলে তেওঁলোকে তেওঁ সহায় নকৰিলে, সেইকাৰণে যাৰ কাৰণে কি হ'ল, এই যিটো ৰিভল্ট সেইটো ফেইল হ'ল। তাৰপিছত তেওঁলোকক এৰেষ্ট কৰিলে আৰু তেওঁক ক'লৈ পঠিয়াই দিলে, গুৱাহাটীলৈ পঠিয়াই দিলে। এতিয়া এইবোৰ আছিলে কিছুমান ৰিভল্ট যেতিয়া এইটো টাইমত হৈছিলে 1828ৰ আৰু 1830লৈকে, এই দুবছৰত যিটো ৰিভল্ট হৈছিলে এইকেইটা আছিলে ইম্পৰ্টেণ্ট। তাৰপিছত এতিয়া কি হ'ল, এনেক্সেশ্যন অফ আছাম বাই দ্য ব্ৰিটিছ। পুৰন্দৰ সিংহ ৱাজ মেড কিং ইন ৰিটাৰ্ণ অফ এন এনুৱেল টেক্স পে'মেণ্ট। এতিয়া তাৰপিছত কি হ'ল, যিমানবোৰ ৰিভল্ট হ'ল, ৰিভল্ট হ'লে কি হ'ব যে ব্ৰিটিছৰ পইচা খৰচ হ'ব, পইচা খৰচ হ'লে সেই পইচাখিনি তেওঁলোকে আকৌ ঘূৰাই পাব লাগিব, হয়নে? মানে ৰিভল্ট হ'লে সেইটো ছাপ্ৰেছ কৰিবলৈ হ'লে, ৰিভল্ট এটা, বিদ্ৰোহ এটা দমন কৰিবলৈ হ'লে পইচাটো খৰচ হ'বই, হয়নে? বিভিন্ন ধৰণৰ খৰচা আহিব পাৰে। তাৰপিছত সেইকাৰণে তেওঁলোকে কি কৰিছিলে, হাই টেক্স, মানে টেক্সটো আৰু বঢ়াই দিছিলে। বঢ়াই দিয়াৰ লগতে কি হৈছিলে, যিজন ৰজা তেওঁলোকে পাতিলে, পুৰন্দৰ সিংহ, এতিয়া সেই টেক্সটো পে' কৰাৰ দায়িত্বটো কাৰ, পুৰন্দৰ সিংহৰ আছিলে। সেইকাৰণে তেওঁ এতিয়া ইমান ডাঙৰ এটা টেক্স তেওঁ পে' কৰাত মানে অসমৰ্থ আছিলে, পুৰন্দৰ সিংহ। সেইকাৰণে কি হ'ল, ডিউ টু দ্য চেঞ্জ ইন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড বাৰ্মিজ এগ্ৰেশ্যন ইন আপাৰ আছাম, ইট ইজ নট ইজি টু পে' ছাচ এন এমাউণ্ট অফ টেক্স। চ' সেই ইমান ডাঙৰ এটা এমাউণ্ট অফ টেক্স সেইটো পে' কৰিবলৈ অসমৰ্থ আছিলে কোন, পুৰন্দৰ সিংহ। সেইকাৰণে কি হৈ গ'ল, পুৰন্দৰ সিংহ ফেইল হ'ল, শাসন কৰিবলৈ তেওঁ ফেইল হ'ল। সেইকাৰণে তেওঁক শাসনৰ পৰা আঁতৰাই পেলাই ছেপ্টেম্বৰ 1638ত তেওঁক এটা পেঞ্চন দিয়া হ'ল। আৰু পেঞ্চন দি পেলাই কি হ'ল, তেওঁক শাসনৰ পৰা আঁতৰাই দিয়া হৈছিলে। কিমান পেঞ্চন দিয়া হৈছিলে, 1000 পাৰ মান্থ, মানে 1000 টকা দিয়া হৈছিলে পাৰ মান্থৰ কাৰণে। এতিয়া হ'ল আপাৰ আছাম, যি আপাৰ আছাম আছিলে, আমি আপাৰ আছাম, লোৱাৰ আছাম, যিখন মেপ আপোনালোকক আমি অলৰেডি ডিছকাছ কৰি আহিছোঁ, যিখন হ'ল আপাৰ আছাম, সেইখন কাৰ আণ্ডাৰত গুচি গ'ল, ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন, ব্ৰিটিছ শাসনৰ তলত গুচি গ'ল। তাৰমানে ব্ৰিটিছ শাসন মানে কি, যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আণ্ডাৰত গুচি গ'ল। এতিয়া এনেক্সেশ্যন অফ মটক কিংডম, মটক কিংডম এনেক্সেশ্যন কেনেকৈ হৈছিলে, যে মটক কিংডম আছে ক'ত, টেৰিটৰী ইন আপাৰ আছাম, আপাৰ আছামত আছে, বিটুইন বুঢ়ীদিহিং আৰু ব্ৰহ্মপুত্ৰৰ মাজত যিডোখৰ জেগা, সেইডোখৰকে কি বুলি কোৱা হয়, মটক কিংডম বুলি কোৱা হয়। এতিয়া তাৰ কিং আছিলে কোন, যেতিয়া ব্ৰিটিছে আছিলে তাৰ কিং কোনে পাতি দিছিলে, মানে কাক পাতি দিছিলে, বৰসেনাপতিক পাতি দিছিলে। তাৰ তেওঁৰ পুতেক আছিলে মাজুগোহাঁই, আৰু মাজুগোহাঁই যেতিয়া ৰজা হ'ল, তেওঁৰ পিছত তেওঁ মানে শাসন চলাব নোৱাৰা হ'ল, আৰু ব্ৰিটিছে সেইটো কি কৰি ল'লে, নিজৰ আণ্ডাৰত আনি ল'লে মটক কিংডমখন। ব্ৰিটিছ এনেক্সড, তাৰপিছত কি হ'ল, ব্ৰিটিছ এনেক্সড খামটি কিংডম বাই এ প্ৰক্লেমিনেশ্যন ইন 1842ত। ত' খামটি কিংডমত কেতিয়া তেওঁলোকে নিজৰ আণ্ডাৰত কৰিলে, 1842ত। তাৰপিছত তেনেকৈ সিংফৌ, খাচী হিলছ, জয়ন্তীয়া কিংডম, তাৰপিছত গোহা আৰু কাছাৰ। কাছাৰ কেতিয়া, আপোনালোকে এইটো হয়তো এক্সামত পাইছে যে কাছাৰটো কেতিয়া এনেক্স কৰিছিলে ব্ৰিটিছে, 1832ত। এতিয়া নাগা হিলছ, গাৰো হিলছ, লোচাই হিলছ, আৰু তেওঁলোকে কি হৈছিলে, এতিয়া নাগা হিলছ মানে এই হিলবিলাক যিবিলাক আছে, তেওঁ এডোখৰ জেগাৰ পৰা এডোখৰ জেগাৰ মাজত হিল থাকে, হয়নে? চ' ইডোখৰ জেগাৰ পৰা এডোখৰলৈ কমিউনিকেশ্যন কৰিবলৈ মাজত হিল আছে, আৰু সেইকাৰণে কি হ'ল, কিবাকিবি সন্ধি কৰিব লাগিব যে আমি এইফালে ৰাস্তা আমি যাব বিচাৰিছোঁ। চ' সেইখিনি কৰিবলৈ যাওঁতে মাজত বহুতখিনি কথা হৈছিলে, মানে মাজত কি হ'ল, কাজিয়া পেচাল হ'ল তেওঁলোকৰ। সেইকাৰণে কি হ'ল, নাগা হিলছ, গাৰো হিলছ আৰু লোচা হিলছ এইবিলাকক কি কৰিলে, ব্ৰিটিছে নিজৰ শাসনভাৰ তললৈ গুচ মানে লৈ আনিলে। এতিয়া এইখিনি আছিলে আমাৰ কেনেকৈ তেওঁ ব্ৰিটিছে যে ঠাইবিলাকক, ইম্পৰ্টেণ্ট ঠাই যিবিলাক আছিলে সেইবিলাকক নিজৰ আণ্ডাৰলৈ আনিলে। নেক্সট, এতিয়া তাৰপিছত আহিলে কি, তাৰপিছত আমাৰ মণিৰাম দেৱান আহিলে। মণিৰাম দেৱানে যিটো ৰিভল্ট কৰিব সেইটোৰ কথা আহিলে, ৰিভল্ট অফ মণিৰাম দেৱান। মণিৰাম দেৱানৰ আচল নামটো আছিলে মণিৰাম বৰভণ্ডৰ বৰুৱা। তেওঁ এতিয়া তেওঁলোকে কি কৰিলে, তেওঁলোকে প্লেন কৰিলে যে যি পুৰন্দৰ সিংহৰ যিটো নাতিক আছিলে, গ্ৰেণ্ডছন আছিলে, কন্দপেশ্বৰ সিংহ, তেওঁক ৰজা পাতিম বুলি ভাবিলে আৰু তেওঁ ৰিকুৱেষ্ট কৰিবলৈ গ'ল। মণিৰাম দেৱানে ৰিকুৱেষ্ট কৰিব গ'ল যে আমি এনেকৈ, আমাক এডোখৰ জেগা লাগে,
আমাক ঠাই লাগে মানে অসমৰ ভিতৰত আৰু য'ত আমি আহোমৰ যি ৰজা আছে তেওঁ আকৌ বহাব পাৰোঁ। কিন্তু সেইটো মানি নল'লে ব্ৰিটিছে, হয়নে? তাৰপিছত তেওঁলোকে ৰিভল্ভ কৰিলে, ৰিভল্ভ কৰি পেলাই তেওঁলোকে চিঠি লিখিছিলে, যিমানবোৰ কিছুমান চিঠি লিখিছিলে সেইবোৰ ব্ৰিটিছে ধৰা পৰিলে ব্ৰিটিছৰ হাতত। সেইকাৰণে কি হ'ল, সেই যিটো ৰিভল্ভ আছিলে সেইটো ফেইল হ'ল। এতিয়া মণিৰাম দেৱান আৰু তেওঁলোককতো এৰেষ্ট কৰিলে, মণিৰাম দেৱানৰ লগত আৰু আছিলে পিয়লি বৰুৱা বুলি, আমি আগতে পাইছিলোঁ পিয়লি বৰফুকন, কিন্তু বৰ্তমান কি আছে পিয়লি বৰুৱা। পিয়লি বৰুৱা আৰু মণিৰাম দেৱানক কি কৰিলে, হেং কৰি দিয়া হ'ল, তাৰমানে তেওঁলোকক ফাঁচি দিয়া হ'ল 26 February 1858। এই কুৱেশ্যনটো আহে যে পিয়লি বৰুৱা আৰু মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল বা মণিৰাম দেৱানৰ লগত কাক ফাঁচি দিয়া হৈছিল, এই কুৱেশ্যনটো আহে 1858 তেওঁলোকক ফাঁচি দিয়া হৈছিল। এতিয়া রাইজ অফ পিজেন্টস রিভল্ট ইন আসাম, এতিয়া সাধারণ জনতার যেটো বিদ্রোহ আছিল সেইটো কিয় স্টার্ট হল, আমি দুটা কথা আমি জানিব লাগিব যে এতিয়া যেনেকৈ আমি 1858 পালোহি, হয়নে? তাৰমানে 1857 আমি স্কিপ কৰিছোঁ, 1857 যিটো সিপাহী বিদ্রোহ হৈছিলে, সেপয় মিউটিনি হৈছিলে, সেইটো কথা আমি ইয়াত স্কিপ কৰিছোঁ কেলে, আমি সেইটো ইণ্ডিয়ান হিষ্ট্ৰীৰ লগত মিলাই পেলাই আমি পঢ়িব লাগিব, কাৰণ আমি এইটো কথা আমি যেতিয়া 1857 কথা আহিব তেতিয়া আমি গোটেইখিনি কথা জানিব লাগিব যে 1857 বিদ্রোহ কিয় হৈছিলে, কেনেকৈ হৈছিলে আৰু অসমত তাৰ প্ৰভাৱ কি পৰিলে, সেইখিনি কথা আমি জানিব লাগিব। সেইকাৰণে আমি এইটো স্কিপ কৰিছোঁ। তাৰপিছত কি হ'ল, এতিয়া যেতিয়া 1857 পৰা আমি 1857 হৈ গ'ল, মানে বিদ্রোহটো হৈ গ'ল, তেতিয়া বিদ্রোহটো যদিও ফেইল হৈছিলে, ফেইল হোৱাৰ পিছত ব্ৰিটিছৰ বহুতখিনি তেওঁলোকৰ ধন সম্পত্তি খৰচ হৈছিলে, হয়নে? ব্ৰিটিছৰ বহুত ইকনমিকেলি ড্ৰেইন হৈছিলে। এতিয়া তাৰ কাৰণে কি হ'ল, তেওঁলোকেতো এতিয়া টেক্স আৰু আমি তেওঁলোকে পইচা পাবলৈ আৰু কি বঢ়াব লাগিব, টেক্সে বঢ়াব লাগিব, হয়নে? সো সেইটো কাৰণে কি কৰিলে, তেওঁলোকে আৰু টেক্স বঢ়াইছিলে, এডিশ্যনেল টেক্স। সো মেইন যিটো ৰিভল্টৰ যিটো কাৰণ, বিদ্ৰোহৰ যিটো কাৰণ, সেইটো হৈছিলে এডিশ্যনেল টেক্স। বিভিন্ন বস্তুত তেওঁলোকে টেক্স বঢ়াইছিলে, মানে প্ৰত্যেকটো বস্তুতে তেওঁলোকে টেক্স লগাইছিলে। এতিয়া এই বিদ্ৰোহবিলাক বঢ়াবলৈ কোনে সহায় কৰিছিলে, ৰাইজমেলে সহায় কৰিছিলে। ৰাইজমেল মানে হৈছে কি, যে ৰাইজমেল মানে হৈছে যে যিবিলাক আমাৰ আমি এতিয়া যেনেকৈ আমাৰ গাঁও সভা হয়, হয়নে? সৰু সৰু আমাৰ পঞ্চায়তত গাঁও সভা হয়, সো সেইবিলাক আমি কি বুলি ক'ব পাৰোঁ, ৰাইজমেল বুলি ক'ব পাৰোঁ। সো বিভিন্ন ধৰণৰ জেগাত বিভিন্ন ধৰণৰ ৰাইজমেল গোট খাইছিলে, হয়নে? তেওঁলোকে মানে এৱেৰনেছ হৈছিলে, এৱেৰ হৈছিলে, কিছুমান কথা তেওঁলোকে ডিছকাছ কৰিছিলে, কেনেকৈ তেওঁলোকে ডিচিশ্যন ল'ব সেইবিলাক কথা তেওঁলোকে তাত ডিছকাছ কৰিছিলে, মানে যে কোনটো কৰিলে ভাল হ'ব, আমি নিজৰ অধিকাৰটো কেনেকৈ আমি সাব্যস্ত কৰিব পাৰিম, নিজৰ অধিকাৰটো আমি কেনেকৈ ল'ব পাৰিম, সেইখিনি কথা তেওঁলোকে ৰাইজমেলত ডিছকাছ কৰিছিলে। এতিয়া আমাক কথাটো হ'ল যে প্ৰথমতে আমাৰ এডিশ্যনেল টেক্সৰ কাৰণে মেইনলি আমাৰ ৰিভল্ট হৈছিলে, হয়নে? তাৰপিছত আৰু এই ৰিভল্টটো, এই বিদ্ৰোহটো কোনে মানে বেছিকৈ বঢ়াই দিছিলে, ৰাইজমেলবিলাকে, ৰাইজমেলবিলাকে বহুত সহায় কৰিছিলে। এতিয়া নেক্সট, প্ৰথমতে ক'ত হৈছিলে ফাৰ্ষ্ট পিজেন আপৰাইজিং ইন আসাম, কেতিয়া হৈছিলে? ফুলাগুৰি ধাৱা, এইটো 1861 হৈছিলে, ইম্পৰ্টেণ্ট। এতিয়া ফুলাগুৰি নামৰ জেগাডোখৰ ক'ত আছে, লোকেটেড নিয়েৰ নগাঁও। ফুলাগুৰি ৱাজ এ ভিলেজ, এখন গাঁও হয়, ইনহেবিটেড বাই তিৱা এথনিক কমিউনিটি। চ' তাত মেইনলি কোন আছিলে, তিৱা এথনিক কমিউনিটি আছিলে, তিৱা কমিউনিটি আছিলে, হু ছাৰ্ভাইভ অন দ্য কমাৰ্চিয়েল কাল্টিভেশ্যন অফ পপি, তেওঁলোকে পপি কাল্টিভেশ্যন কৰিছিলে। এতিয়া ব্ৰিটিছে কি কৰিলে, ব্ৰিটিছ গভৰ্ণমেণ্ট বেন দ্য কাল্টিভেশ্যন অফ পপি, তেওঁলোকে পপিটো কি কৰিলে, বেন কৰিলে কাল্টিভেশ্যন, তেওঁলোকে খেতি কৰিব নোৱাৰে বুলি ক'লে। আৰু কি কৰিলে, তেওঁলোকে টেক্স লগালে, টেক্স লগাবলৈ ধৰিলে, কি হ'ল, তামোল পাণৰ টেক্স লগাবলৈ ধৰিলে। তামোল পাণৰ হৈছে কি, এৰেকানাট আৰু বিটল লিপছ, তামোল পাণ যি আপোনালোকে হয়তো খায় কোনোবাই। চ' সেই বস্তুটো তেওঁলোকে আৰু টেক্স লগাবলৈ ধৰিলে। চ' এটাটো তেওঁলোকে কাল্টিভেশ্যনৰ পপিটোত বেন কৰিলে আৰু টেক্স লগালে, কি হ'ল, তামোল পাণৰ টেক্স লগাবলৈ ধৰিলে। তেতিয়া কি কৰিলে, অন 17 September 1861 অৰ্গেনাইজ এ ৰাইজমেল, তেওঁলোকে কি ষ্টাৰ্ট কৰিলে, ৰাইজমেল ষ্টাৰ্ট কৰিলে 17 September 1861 ফুলাগুৰিত ৰাইজমেল ষ্টাৰ্ট কৰিলে। তাৰপিছত কি হ'ল, ডেপুটি কমিশনাৰ অফ নগাঁও তেতিয়া কোন আছিলে, হাৰ্বাৰ্ট স্কোৰ্নছ আছিলে। তাৰপিছত তেওঁৰ নিজৰ এছিষ্টেণ্টক পঠালে, তেওঁৰ নামটো আছিলে লেফটেনেণ্ট ছিংগাৰ আছিলে। চ' তেওঁলোকে কি কৰিলে, এতিয়া ছিংগাৰজন গ'ল, ছিংগাৰ মিনছ তেওঁ গায়ক নহয়, লেফটেনেণ্ট ছিংগাৰজন গ'ল, মানে এছিষ্টেণ্ট কমিশনাৰ গ'ল, যেতিয়া ৰাইজমেল হৈ আছিলে ফুলাগুৰিত। আৰু তাত যিসকল মানুহ আছিলে তেওঁ মানে ছিংগাৰে বুজাবলৈ ট্ৰাই কৰিছে যে আপোনালোকে যাওকগৈ, কিবাকিবি এনেকৈ বুজাবলৈ ট্ৰাই কৰিছে। আৰু তেওঁলোকে হাতত হাতত লাঠি লৈ আহিছিলে, যিবিলাক ৰাইজমেল হৈছিলে মানুহবিলাকে হাতত লাঠি লৈ আছিলে। চ' সেই লাঠিবিলাক তেওঁলোকে কি কৰিলে, ছিংগাৰে কি কৰিলে, মানে অৰ্ডাৰ দিলে যে লাঠিবিলাক আপুনি তেওঁলোকৰ পৰা কাঢ়ি ল'বলৈ। চ' সেইটো কৰিবলৈ যাওঁতে কি হৈ গ'ল, মানে হেতাৰ ওপৰত কি হৈ গ'ল, ছিংগাৰৰ মূৰত কোনোবাই মাৰি দিলে, মানে এই লেফটেনেণ্ট ছিংগাৰৰ মূৰত। আৰু তেতিয়া তেওঁৰ হঠাতে মানে অন স্পট তেওঁৰ ডেড হ'ল, তেওঁৰ মৃত্যু হৈছিলে। চ' এইটো হৈছে ফুলাগুৰি ধাৱা, যিটো হৈছিলে 1861। চ' আমি এই যিমানবোৰ এতিয়া আমি ৰিভল্ট পাইছোঁ, ফুলাগুৰি ধাৱা হওক, হয়নে, ৰঙিয়া ৰিভল্ট হওক বা লাচিমা ৰিভল্ট হওক, এই সকলোবোৰৰ কাৰণ এটাই আছিলে, সেইটো হৈছে এডিশ্যনেল টেক্স। আৰু তেওঁলোকে টেক্সটো কিয় ইমানকৈ বঢ়াই দিছিলে, কাৰণ 1857 যি চিপাহী বিদ্ৰোহ হৈছিলে সেইটো দমন কৰোঁতে ব্ৰিটিছৰ বহুত পইচা খৰচ হৈছিলে, আৰু সেই খৰচটো তেওঁলোকে কি কৰিবলৈ বহন কৰিবলৈ, বা সেই খৰচটো তেওঁলোকে অভাৰকাম কৰিবলৈ তেওঁলোকে এডিশ্যনেল টেক্স বহুত লগাই দিছিলে, মানে চব বস্তুতে তেওঁলোকে টেক্স লগাইছিলে। এতিয়া ৰঙিয়া ৰিভল্ট হৈছিলে 24 December 1893, তো ইয়াৰ কাৰণটো হৈছে এডিশ্যনেল টেক্স, প্ৰত্যেকটোৰে এডিশ্যনেল টেক্সৰ কাৰণে হৈছিলে এই মানে এই ৰিভল্টকেইটা হৈছিলে। তাৰপিছত লাচিমা ৰিভল্ট হ'ল 1894, হয়নে? তাৰপিছত পথৰুঘাট, পথৰুঘাটটো ইম্পৰ্টেণ্ট এইটো কাৰণেই,
পথৰঘাটত কি হৈছিলে, পথৰঘাটতো এনেকৈ তেওঁলোকে ৰাইজমেল গোট খাইছিলে আৰু ৰাইজমেল গোট খাওঁতে তেওঁলোকে প্ৰথমতে ৰিকুৱেষ্ট কৰিছিলে, তাৰপিছত নুশুনিলে, আকৌ তেতিয়া মানে ৰাইজে ৰিকুৱেষ্ট কৰিছিলে হয়নে যে টেক্সটো কমাব লাগে। জানুৱাৰী 1894 হৈছিলে আৰু তেওঁলোকে যেতিয়া কথাটো নুশুনিলে তেতিয়া তেওঁলোকে কি কৰিলে যে এনেকৈ তেওঁলোকে কাজিয়া পচাল হ'ল ইটো সিটোৰ মাজত। তাৰপিছত তেওঁলোকে কি কৰিলে, অপেন ফায়াৰ কৰিবলৈ মানে ব্ৰিটিছে অপেন ফায়াৰ কৰিবলৈ অৰ্ডাৰ দিলে। যেতিয়া অপেন ফায়াৰ আমি মন আছেনে যে জালিয়ানৱালাবাগ আপোনালোকে যদি পাইছে, জালিয়ানৱালাবাগত কি হৈছিলে যে অপেন ফায়াৰ কৰিছিলে আৰু তাত বহুত মানুহৰ মৃত্যু হৈছিলে। চ' ইয়াতো ঠিক তেনেকুৱাই, পথৰুঘাটৰ ৰিভল্টতো ঠিক তেনেকুৱাই যে মানুহবোৰ অপেনলি আছিলে, এনেকৈ ৰাইজমেল গোট খাইছিলে আৰু কি কৰিলে তাত মানে অপেন ফায়াৰ বন্দুক চলাবলৈ গুলি কৰিবলৈ মানে অৰ্ডাৰ দি দিলে। চ' তেতিয়া ইয়াত বহুত ধৰণৰ মানুহ কি হৈছিলে মৃত্যু হৈছিলে, বহুতৰ কি হৈছিলে মানে শ শ মানুহৰ মৃত্যু হৈছিলে আৰু শ শ মানুহ কি হৈছিলে আঘাতপ্ৰাপ্ত হৈছিলে। চ' সেইকাৰণে এইটো কি বুলি কোৱা হয়, দিছ ৰিভল্ট ইজ অলছ' ন'ন এজ জালিয়ানৱালাবাগ মেছেকাৰ অফ আছাম, অসমৰ জালিয়ানৱালাবাগ ঘটনা বুলি কোৱা হয়, আৰু এইটো হৈছিলে জানুৱাৰী 1894ত। চ' এইকেইটা আছিলে ৰিভল্ট কেতিয়া হৈছিলে, এইকেইটা হৈছিলে 1857ৰ পাছত এই ৰিভল্টকেইটা হৈছিলে। চ' আজি আমি ডিছকাছ কৰিলোঁ যে কি কি আমাৰ ৰিভল্ট হৈছিলে 1857 আৰু মানে তাৰ আগলৈকে হয়নে। তাৰপিছত আমি এতিয়া ডিছকাছ কৰিম যে আমাৰ সেই সময়ত যেতিয়া আমাৰ 1857ৰ পিছত কি কি তাত সংগঠন আমাৰ আৰম্ভ হ'ল হয়নে, যেনেকৈ আমাৰ যি আমাৰ অসম প্ৰদেশিক কমিটি হয়নে, যেনেকৈ কংগ্ৰেছ কমিটি হ'ল। চ' সেইবিলাক কি কেনেকৈ কেনেকৈ হ'ল সেইবিলাক আমি ডিছকাছ কৰিম, কি কি হ'ল আমি সেইটো ডিছকাছ কৰিম। তাৰপিছত আমি লাহেকৈ আমি স্বাধীনতাৰ ফালে আমি আগবাঢ়িম, 1947ৰ ফালে আমি আগবাঢ়িম। চ' এইটো আছিলে ফাৰ্ষ্ট পাৰ্ট আৰু মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম, থেংক ইউ।